অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ সাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেত ওলোৱা পদৰ বিষয়ে। ইয়াৰ লাষ্ট ডেট হৈছে 15 ছেপ্টেম্বৰ। নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেত টোটেল 4,499টা এপ্ৰেণ্টিছ পোষ্ট মুকলি হৈছে। এপ্ৰেণ্টিছ পোষ্ট মানে শিক্ষানবিছ পদ। এইটো এটা জবৰ লগতে এটা কোৰ্স, যেটো কোৰ্স কৰিলে আপোনালোকে বহুতেই সুবিধা পাব। এই কোৰ্সটো কৰিলে আপোনালোকে পিছলৈ ৰেলৱে হওক বা বিভিন্ন বিভাগত এপ্লাই কৰিলে প্ৰথম প্ৰিফাৰেন্স পাব। ইয়াতে চাওক, এই কোৰ্সটো কৰাৰ সময়ত আপোনালোকক কিবা এটা মান্থলি দৰমহাও দিয়া হ'ব। এতিয়া চাওক, যিবোৰ কেণ্ডিডেটছ এলিজিবল হয় assamguru.com গৈ বা এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন সাবমিট কৰিব পাৰিব। এতিয়া মই ৰিক্ৰুটমেণ্টৰ বেছিক ডিটেইলছখিনি কৈ দিওঁ। ইয়াৰ পোষ্টৰ নাম হৈছে Act Apprentice। ইয়াত 4,499টা পোষ্ট মুকলি হৈছে। ইয়াত ডিভিজন ৱাইজ ভেকেঞ্চিসমূহ ভগাই দিয়া হৈছে। যেনে কাটিহাৰত 970টা পোষ্ট, আলিপুৰদুৱাৰত 493টা, ৰঙিয়াত 435টা, লামডিঙত 1302টা, তিনিচুকীয়াত 484টা, নিউ বঙাইগাঁৱত 539টা, ডিব্ৰুগড়ত 276টা পদ খালী হৈছে। এই পদসমূহৰ কাৰণে কোৱালিফিকেশ্যন আপুনি মেট্ৰিক পাছ হ'লে এপ্লাই কৰিব পাৰিব। আৰু চাওক, মেট্ৰিক পাছ কৰাৰ লগতে মেট্ৰিকৰ সময়ত 50% মাৰ্কছ লৈ মেট্ৰিক পাছ কৰা হ'ব লাগিব। আৰু লগতে ITI কৰা হ'ব লাগিব। ITI নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট থাকিব লাগিব। ইয়াতে আনৰিজাৰ্ভ OBCয়ে 100 টকা এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। আৰু SC ST PWD আৰু ছোৱালীয়ে কোনো এপ্লিকেশ্যন পে' কৰিব নালাগে। ইয়াতে এপ্লিকেশ্যন ফিজ আপোনালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড নাইবা SBI চালান যোগেও এপ্লিকেশ্যন ফি পে' কৰিব পাৰিব। এতিয়া চাওক, বয়স 15 বছৰৰ পৰা 24 বছৰৰ ভিতৰত বয়সৰ সময়সীমা হ'ব লাগিব। অৱশ্যে SC ST কাৰণে 5 বছৰ আৰু OBC কাৰণে 3 বছৰ ৰেহাই থাকিব। আৰু PWD কেণ্ডিডেটছৰ কাৰণে 10 বছৰ ৰেহাই থাকিব। এতিয়া চাওক, চিলেকশ্যন প্ৰচেছৰ বাবে আপোনালোকৰ মেট্ৰিকৰ সময়ত যিখিনি মাৰ্কছ পাইছিল নাইবা ITI কৰাৰ সময়ত যিখিনি মাৰ্কছ পাইছিল, সেই গোটেই মাৰ্কছৰ ওপৰত ভিত্তি কৰি চিলেকশ্যন কৰা হ'ব। এতিয়া চাওক, হাউ টু এপ্লাই কৰাৰ কাৰণে আপোনালোকে অনলাইন যোগে ইয়াৰ ৱেবছাইটত গৈ এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাই আপোনালোকে 16 আগষ্টৰ পৰা 15 ছেপ্টেম্বৰৰ ভিতৰত কৰিব লাগিব। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।